নমস্কাৰ বন্ধুসকল, আছামিজ এডুকেশ্যন ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আচলতে এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব অসমৰ প্ৰাইভেট চাকৰিবিলাক, প্ৰাইভেট জববিলাক, প্ৰাইভেট জব 2023 আছামৰ গোটেইখিনি এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবই ৰাখিব আৰু ভিডিঅ'টো লাইক কৰি দিব নাপাহৰিব, আৰু বন্ধুসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়, কাৰণ চবেই বহুতেই প্ৰাইভেট জব বিচাৰি আছে, চব বিচাৰি তেওঁলোকে নাপায় পটককৈ, সেইটো কাৰণে আপোনালোকে শ্বেয়াৰ কৰি দিব। ইয়াতে যদি চাই বন্ধন বেংকৰ পৰা কিছুমান জব মুকলি হৈছে, বন্ধন বেংক জব ভেকেঞ্চি 2023, ইয়াতে আপোনালোকে চাওক এছ টি জন হায়াৰ ছেকেণ্ডেৰী স্কুল বৰামা পৰা ওলাইছে, ঠিক আছে, তাৰ যদি কোনোবা আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে পোষ্টৰ নাম হৈছে ফেকাল্টি জব, হয় নাম্বাৰ পোষ্ট এটা আছে, ইচ ছাবজেক্টৰ কাৰণে কেমেষ্ট্ৰিৰ কাৰণে এটা আৰু ফিজিক্সৰ কাৰণে এটা আছে, বেছ অন এক্সপিৰিয়েঞ্চ এণ্ড স্কিলছৰ ওপৰত, এজ লিমিটটো দিয়া নাই কোনো ধৰণৰ। ইয়াতে শিক্ষাগত অৰ্হতা দিছে পি জি টি বা বি টেক এম টেক উইথ বি এড থাকিব লাগিব, এপ্লিকেশ্যন ফিজ দিয়া নাই, এপ্লিকেশ্যন ফিজ নালাগে। আপোনালোকে যদি আবেদন কৰিব বিচাৰে 7 তাৰিখলৈকে লাষ্ট ডেট, চ' আপোনালোকে আবেদন কৰি ল'ব। ইয়াতে দেখা পাইছে আপোনালোকে আপোনালোকৰ ৰেজুমবিলাক ইয়াতে পঠাব লাগিব, বায়'ডাটাখিনি এইটোত ইমেইলত পঠাব লাগিব, info@stzonescoolbarama.comত আপোনালোকে ৰেজুমবিলাক পঠিয়াব লাগিব, হাৰ্ড কপিবিলাক আপোনালোকে এইটো এড্ৰেছত পঠিয়াই দিব 7 তাৰিখৰ আগত, ঠিক আছে। নেক্সট পোষ্টত গৈছোঁ, চেলছ এণ্ড মাৰ্কেটিঙত আছে এক্সিকিউটিভ উইথ গুড কমিউনিকেশ্যন স্কিল এণ্ড উইলিং টু ট্ৰেভেল বেছত এট গুৱাহাটী, এইটো আচলতে গুৱাহাটী হয়। এইটো লাষ্ট ডেট হৈছে 6 আগষ্ট, আৰু ফোন নম্বৰটো দিয়া আছে, আপোনালোকে ফোন নম্বৰটো চাই লওক, ফোন নম্বৰটোত ফোন কৰি আপোনালোকে সুধিব পাৰিব। আৰু ইয়াতে যদি চাই ডিজিটেল এণ্ড ছ'চিয়েল মিডিয়া মেনেজাৰ উইথ ভিডিঅ' এণ্ড ফটো এডিটিং ডিজাইনিং স্কিল, ঠিক আছে, ছ'চিয়েল মিডিয়া মেনেজাৰ উইথ ভিডিঅ' এণ্ড ফটো এডিটিং স্কিল থাকিব লাগিব, ঠিক আছে। ৰেজুমবিলাক আপোনালোকে এইটো ইমেইলত আপোনালোকে পঠাব পাৰিব, এইটো ইমেইলটো এবাৰ চাই লওক, এইটো ইমেইলত আপোনালোকে পঠিয়াই দিব 6 তাৰিখৰ আগত, ঠিক আছে। 3 নম্বৰ ভেকেঞ্চিটো আছে নাৰায়ণ ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আমিনগাঁও গুৱাহাটী ফালৰ পৰা আহিছে, ছিনিয়ৰ এইচ আৰ এক্সিকিউটিভ এচিষ্টেণ্ট মেনেজাৰ এইচ আৰ, এক্সপিৰিয়েঞ্চ এৰাউণ্ড 2 to 5 ইয়েৰ্ছ ইয়াতে দিয়া আছে। চ' আপোনালোকে ৰেজুমবিলাক পঠাব পাৰিব, এইটো চিভিবিলাক পঠাই দিব, এইটো ইমেইলত পঠাই দিব, 7 আগষ্টৰ আগত পঠাই দিবলৈ নাপাহৰিব, সোনকালে আপোনালোকে পঠাই দিব। নেক্সট আছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড ফৰ দ্য ফলোয়িং পোষ্ট, ছ'চিয়লজি আছামিজ বি এ এম এ মেথেমেটিক্স বি এছ চি এম এছ চি বি এড উইল বি প্ৰিফাৰ্ড, ঠিক আছে, বি এডটো থাকিব লাগিব। লগতে লিটল ষ্টাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল 9 মাইল বাৰীদোৱা গুৱাহাটী ফালৰ পৰা আহিছে, ঠিক আছে, ইয়াতে ইমেইলটো দি থোৱা আছে, ফোন নম্বৰটোত আপোনালোকে ফোন কৰি সুধিব পাৰিব, লাষ্ট ডেট হৈছে 6 আগষ্ট 2023। নেক্সট পোষ্টটো আছে এক্সপিৰিয়েঞ্চ চেল পাৰ্চনৰ কাৰণে, ইয়াতে ফুল টাইম পৰ ফাৰ্মেচিত থাকিব লাগিব, ইয়াতে ফাৰ্মেচি আছে 6 মাইল বৰবাৰী আৰু পাঞ্জাবাৰী, ঠিক আছে, ফোন নম্বৰটো দিয়া আছে, হোৱাটছএপ নম্বৰো হয় এইটো, আৰু লাষ্ট ডেট হৈছে 6 আগষ্ট, আপোনালোকে এই ফোন নম্বৰটোত হোৱাটছএপ কৰি বা ফোন কৰি আপোনালোকে গোটেইখিনি তথ্য সুধি ল'ব পাৰিব। নেক্সট পোষ্টটো আছে মহিলা হোম ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল মৰিগাঁৱৰ ফালৰ পৰা আহিছে, এপ্লিকেশ্যন আৰু ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেট টু টিচ কেমেষ্ট্ৰি এণ্ড বায়'লজি, ঠিক আছে, কেমেষ্ট্ৰি আৰু বায়'লজি কাৰণে ওলাইছে, ইয়াতে ইমেইলটো দি থোৱা আছে, ইমেইলো দেখা পাইছে এপ্লাই উইদিন 10 আগষ্ট 2023, চ' 10 আগষ্টলৈকে আছে, চ' আপোনালোকে আবেদন কৰি ল'ব, ইমেইলটো দিয়া আছে, ইমেইলটোত আপোনালোকে চিভিবিলাক পঠাব পাৰিব। নেক্সট পোষ্টটো আছে ৱাক ইন ইণ্টাৰভিউ হ'ব, ইয়াতে টিচাৰ ৰিকুৱাৰ্ড পৰে চি বি এছ ই স্কুলৰ কাৰণে, ঠিক আছে, ছাবজেক্ট ইংলিছ ছ'চিয়েল ছায়েন্স মেথেমেটিক্স আৰু কম্পিউটাৰ কাৰণে, ক্লাছ 6 টু ক্লাছ 10, মাষ্টাৰ ইন ৰেচপেক্টিভ ছাবজেক্ট, ঠিক আছে, মাষ্টাৰ থাকিব লাগিব, মাষ্টাৰ ডিগ্ৰী, ইয়াতে ডেট এণ্ড টাইম হৈছে 5 আগষ্ট 2023, 10টাৰ পৰা 1টা বজালৈকে, মানে এইটো আচলতে আজিয়ে হয়, এইটো আচলতে আজিয়ে আছিলে, চ' এইটো আপোনালোকে আবেদন কৰিব পৰা হ'লে ভাল আছিলে। চ' নেক্সট বস্তুত গৈছোঁ, এইটো আহিছে বন্ধন বেংকৰ ফালৰ পৰা আহিছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ ৰিটেইল বেংকিং, কোৱালিফিকেশ্যন মিনিমাম 2 to 5 ইয়েৰ্ছ এক্সপিৰিয়েঞ্চ উইথ গুড, ইয়াতে এক্সপিৰিয়েঞ্চ অফ চেলছ এণ্ড ক্ৰছ চেলৰ পৰা এক্সপিৰিয়েঞ্চ থাকিব লাগিব, গুড কমন অভাৰ লোকেল লেংগুৱেজ ইংলিছো জানিব লাগিব, লগতে
ইয়াৰ লোকেশ্যন হৈছে শ্বিলং, গুৱাহাটী, মেট্ৰ' বোকাখাট, হেলেম, বিশ্বনাথ আৰু দুলীয়াজান। ঠিক আছে, বেচেলৰ ডিগ্ৰী, মাষ্টাৰ ডিগ্ৰী ইন মেনেজমেণ্ট কৰা হ'ব লাগিব, মিনিমাম 2 to 4 ইয়েৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইয়াতে। আৰু আপোনালোকে পঠাব লাগিব, এইটোত পঠাব লাগিব। ঠিক আছে, আপোনালোকৰ যোনখিনি ডকুমেণ্টছ থাকিব এইটোত পঠাব লাগিব। 8 আগষ্টলৈকে আছে, সোনকালে আপোনালোকে আবেদন কৰি ল'ব। চ' ডেছক্ৰিপশ্যনত মই সকলোখিনি দি দিম, আপোনালোকে চাই ল'ব পাৰিব ডেছক্ৰিপশ্যনৰ পৰা। এইটো আহিছিলে, আপোনালোকে দেখা পাইছে, চোলামণ্ডলম ইনভেষ্টমেণ্ট এণ্ড ফাইনেন্স কোম্পানী ফালৰ পৰা আহিছিলে। গুৱাহাটীতো আছে, তেজপুৰ, বৰপেটাত আছে, বঙাইগাঁৱত আছে, মঙলদৈ আছে, মৰিগাঁৱত আছে। চ' চিভিবিলাক আপোনালোকে তলত দিয়া দি থোৱা ইমেইলটোত পঠাব পাৰিব। ঠিক আছে, ইমেইলটো দেখা পাইছে, সেইটো ইমেইলত পঠাব পাৰিব, 6 আগষ্টলৈকে আছে।